same gakir hene aru hena enega di aru khuribo ei dekhisa nisoy sa Sagotom to my channel Ranjan blog eta ami horu pe khore phathabole goi asu mane sa pura pe hi hi pura jomboni ki korim ha pura ki korim এনেকে পিহুনা ডবে হি লগতে জমনি কৰি গৈ আছো মানে আমাৰ পিহি সা অৱস্থা মানে পৰি এনে কোৱা হৈছে কি কবা আৰু আমাৰ পিহি তো আৰে কেবাৰে নকবাই ইমা লগতে এনজয় কৰি গৈছো আৰু মানে জমনি কৰি মানে খালি খালি দূৰ তথাপি লাহে লাহে গৈ আছো এনেকে দেৰি হৈছে এনে আৰু লেসকা মাৰি আছে গৈ আছো আৰু দেৰি হল মোটামুটি 240 আছে গৈ আছো মানে আমাৰ পিহি দিবাৰে দেৰি এই সমস্যা তার কারণে এখানে রখি আছে ভাত খাব লাগে ভাত খাব লাগে হাহি চাও ই জমনি চাও ফাটি যা হয় এটা গই আছো আর আমি চারিজনে পুরা ডুগরি খাম খানা পাতিছে ভালো লাগছে ভাই অঁ লাহে লাহে এলাক দাদাহঁতৰ ঘৰত আহি পালোঁ মানে আহিছোঁ বহুত বেলাই গেল আৰু মুনহুন চাওক পুৰা এই দৰ্জিত আছে দাদা আইতা এতিয়া সোমাই যাম দাদাখনৰ ঘৰত মানে আজি লাষ্ট নিশা মানে যাব লাগিব কালি দাদা ফাটালি না নাই মানে আমাকে ৰখিছা অঁ ৰৈ আছো তোৰ আমাকে ৰৈ আছে বহুত যাম পেহি কেইটা কথা হ'ল তুমি মাংস যদি নাখাওঁ মোক দিবি হা মানে থবা দিয়া মোক দিবা দিছে মাংস দি লাষ্ট আহি পালোঁ আমাৰ এইটো বেহা সৰু বেহা এইটো ডাঙৰ মুনু আৰু এইটো সৰু মুনু আৰু মুনু নাম দাদা অঁ ষ্টকৰ চাওক পুৰা আলোচনা গল্প বহুত দিনৰ মূৰত লগ পাইছে কৰালোহি নাজানো কিন্তু আমাৰ পে গল্প ধুনীয়াকৈ গল্প ওলাইছে সুখ দুখৰ কেনেকুৱা কি এটা তাৰ কীৰ্তনা চাওক সৰুতে এনেকুৱা এতিয়া গৈ আছোঁ লগৰ খেতি দেখুৱাবলৈ আপোনালোকক আমাৰ পেহী পেহাউনাৰ ওচৰতে খেতিখন এপিনে চাওক এইখনত যাম বহুত ডাঙৰ চাওক আৰু মোৰ এই ফাটিজা ফাটিজি কেইটা বাঢ়িছে বোলকচোন আপোনালোকক দেখুৱাওঁ না কি কোৱা তেন্তে বোলক আৰু তুই চাওক মোৰ চাইডে পুখুৰীটো মস্ত ডাঙৰ চাওক এইটো ৰাইজৰ ডাঙৰ পুখুৰী তাৰ চাইডে এইখন ডাঙৰ বাগান চাওক কিবা কিবা আলাই থৈ দিছে এতিয়া গৈ আছোঁ দেখুৱাবলৈ সেই চাওঁ না বহুত ডাঙৰ এইখন বাগান অ' মাই গড আহিলোঁ কিবা গুচু আছে নেকি ইয়াত চাওক অ' মাই গড কি ডাঙৰ দেখা পাইছে না মানে বতৰটো ইমান ঠিক নহয় এন্ধাৰ হৈ গৈছে পুৰা চাওকচোন এইবিলাক কি বান্ধি দিছে নিশ্চয় আপোনালোকে জানিবলৈ মন বা কিছুমানে জানে বা কিছুমানে নাজানে এনে মোৰ দৰকাৰ ময়ো নাজানো ভালকৈ মানে চাওকচোন ইমান খেতি চাওক পুৰা অ' বহুত ডাঙৰ বিঘা চাওকচোন কিমান বিঘা নাজানো চাওক বহুত ডাঙৰ দেখিছানে অ' মাই গড চাওক দেখ চাওক এইটো আঠা এইটো আঠা দেখিছা আৰু এনেকৈ বান্ধি দিয়া কাৰণ বৰষুণ পৰে না বৰষুণ ইয়াত যে নপৰে সেইকাৰণে এইটো মানে ধুনীয়াকৈ বান্ধি থৈ দিছে মানে এইটোৱে আৰু কাৰণ আৰু ইমান বিশেষ জানিবলৈ হ'লে মানুহ লাগিব মই নাজানো না এইখিনি আৰু ৰাইজৰ মানে ইমান ৰাইজ আছে এখন সেই ৰাইজৰ মানে সমাজত চাওক বহুত ডাঙৰ চাওকচোন চাৰ চাৰিওফালে দিছে এইবিলাক চাওক দেখিছানে চাওক পুৰা অল এৰিয়া চাওক বহুত ডাঙৰ মানে আপোনালোকক দেখুৱালোঁ এই লগৰৰ খেতিখন মানে বাগানখন অ' নিউ নিউ চাওক এনেকুৱা এনেকৈ ওলাই এইবিলাক কথা ন চাওকচোন চাওক বহি আহি অঁ চাওক এনেকৈ কাটি কাটি এইটো বহি আহি এনেকৈ এনেকৈ এইটো চাওক এইটো বহি অহা দিছে আৰু এনেকৈ পৰিছে চাওক এইটো কথা আছে চাওক মই মানে আজিহে দেখা পালোঁ প্ৰথম বা আপোনালোকক সেইকাৰণে দেখুৱালোঁ মানে এনেকৈ দেখা নাছিলোঁ মই কোনেও কিন্তু এনেকৈ খেতি দেখিছিলোঁ কিন্তু এনেকুৱা আঠা মানে এনেকৈ মই দেখা নাছিলোঁ মানে প্ৰথম আজি সেইকাৰণে আপোনালোককো দেখুৱালোঁ আহিছোঁ যেতিয়া সেই ঘৰত কালৈ যামে সেইকাৰণে আজিয়ে দেখুৱালোঁ আৰু তেল আৰি দিব চাওকচোন মানে চেম গাখীৰ হেনে আৰু হেনা কিন্তু এইটো পূৰা সদলা মানে গাখীৰটো পাতল গাখীৰ হেনে আৰু সেই সম্পূৰ্ণকৈ নাচালে আপোনালোকে বুজি নাপাব আধাতে চাই থৈ দিয়ে কিন্তু সম্পূৰ্ণ চালেহে আপোনালোকে ভিডিঅ'টো বুজি পাব দুই মিনিট চাব আৰু নাচায় কিন্তু লাষ্টতহে মানে মেইন ইম্পৰ্টেণ্টখিনি দেখা যায় বা পোৱা যায় সেইকাৰণে সম্পূৰ্ণকৈ চাবচোন ভিডিঅ'বিলাক তেতিয়াহে বুজি পাব মানে সকলোৱে জানে ইয়াৰ এই লবৰ গছৰ এই আঠাটোৰ পৰা কি কি বনায় সকলোৱে জানে কিন্তু তথাপিও মই অলপ অলপ এনে জানো আৰু মই নকলেও কথা নাই নেকি সকলোৱে জানে এতিয়া সেইপিনে যাম মানে মিচিং আছে মিচিংটো দেখা নাপাম মানে তালা মাৰি থৈ গৈছে বোলে ঘৰত তথাপি অকণমান যাওঁ কিজানি দেখা পাওঁ ভাগ্য আছে তে বোলকচোন গৈ আছোঁ চাওকচোন অৱস্থা মোক হেল্প কৰাতে ইয়াৰ অৱস্থা বেয়া হৈ গ'ল চাইকেল পূৰা নদীত
মানে পুখুরীত গল চকছে না এতিয়া মানে আমার ভাগ্য আছে মিচিংটো দেখিম আর লগতে এবিলাক সবচেয়ে এবিলাক আঠা ন এবিলাক সব মানে কেনেকে বনায় দাদা এজনক খুদিম এটা মানে গাছৰ পৰা আনি মানে বাজিমত জমা করে আনব লাগে এবিলাক এনেকে থই দেই ইয়াতে মানে ওটা আঠা আর এবিলাক সব পুরা আছে আর সব দেখিছা কাটি আনি কাটি আনি যেন জমা করলাম তারপর আঠাটো চারি বাল্টি মিলি পানিটো দুই বাল্টি দিব লাগে দুই বাল্টি দিব লাগে আর এরপর ইসি দিব লাগে মিক্স করব লাগে ন স্যার পনির নিচনা হয়ে যাব তো আর কালি মিশ্রণ বনাব আর ইসিড ইসিড দিয়ে ইসিড দিলেহে এনেকুৱা হ'ব এইবিলাক ইসিড দিয়ে ইসিড দিলেহে এনেকুৱা হ'ব এইটো মিচিং ইয়াতে বনাই ধুনীয়াকৈ এইটো মিচিং চাওক এইটো কেনেকৈ দিয়ে দেখুৱাই দিয়ে ভাইটিয়ে দেখুৱাই দিব এনেকৈ দি মানে এনেকৈ এনেকৈ দিয়ে আৰু ঘূৰিব এই দেখিছা নিশ্চয় চাওক চাওক ঘূৰি থাকিব লাইন নাই লাইনত দিটো চাওক কাৰেণ্টত হেৰি চলে বস্তুটো পুৰা আৰু এইবিলাক এনেকৈ এনেকৈ বনায় আৰু বনাইতে লৈ যায় আৰু এইবিলাক চাওক তাতে এই লবৰ আঠা বনা মিচিঙৰ পৰা মানে ভিডিঅ'টো শেষ কৰোঁ তে ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা প্লিজ কৰি দিবা তে এতিয়া বাই বাই